নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক ভিডিঅ'টোত জনাম যে অসম চৰকাৰৰ নতুনকৈ যি পোষ্ট ওলাইছে অসম চৰকাৰৰ সকলো ল'ৰা ছোৱালীৰ বাবে যি এই পোষ্ট ওলাইছে ডিফু মেডিকেল কলেজত 2019ত টোটেল পোষ্ট আছে 93টা, গ্ৰেড থ্ৰীৰ পোষ্ট আছে যিসকল ল'ৰা ছোৱালী নেকি মেট্ৰিক পাছ কৰিছে আৰু নাইবা ডিপ্ল'মা আছে, যিকোনো ডিপ্ল'মা আছে তেওঁলোকে এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। তো আহক, কি কি এডুকেশ্যন কোৱালিফিকেশ্যন আছে, ইয়াত কিমানটা পোষ্ট আছে, সকলোবিলাক কথা পাতিম আহক। তো তলত ইয়াত ডাইৰেক্টলি লাষ্ট ডেটৰ কথা পাম, ইয়াত লাষ্ট ডেট হৈছে 21/7/2019, অৰ্থাৎ 21 জুলাইত ইয়াৰ যি আবেদন সেয়া সমাপ্ত হ'ব। তো ইয়াৰ যি অনলাইন প্ৰক্ৰিয়া, সেই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব এইটো ৱেবছাইটৰ যোগেদি, যিটো ৱেবছাইট ডিছক্ৰিপশ্যন বক্সত ইতিমধ্যে দিয়া আছে। আৰু এই ডিছক্ৰিপশ্যন বক্সত যিটো ৱেবছাইট দিয়া আছে, এই ৱেবছাইটটো এভেইলেবল হ'ব 6/7/2019, অৰ্থাৎ 6 জুলাইৰ পৰা এইটো আপোনালোকে অনলাইন কৰিব পাৰিব, যাৰ আবেদনৰ তাৰিখ সমাপ্ত হ'ব 21 জুলাইত, অৰ্থাৎ ৰাতি 21 জুলাইলৈকে এই আবেদন প্ৰক্ৰিয়া চলি থাকিব লাগিব। তো প্ৰথমতে বহুকেইটা কেটেগৰি দিয়া আছে টেকনিচিয়ানৰ, তো টোটেল আছে 16টা কেটেগৰি। তো ফাৰ্ষ্ট কেটেগৰিটো হৈছে টেকনিচিয়ান, য'ত আছে লেবৰেটৰী টেকনিচিয়ানৰ বাবে টোটেল পোষ্ট আছে 38টা। 38ৰ ভিতৰত কেটেগৰি ৰিজাৰ্ভেশ্যন আছে জেনেৰেলৰ বাবে 15টা, MOBC আৰু OBCৰ বাবে 10টা, SC কাৰণে 3টা, STP কাৰণে 4টা, STHৰ কাৰণে 2টা, EWSৰ কাৰণে 4টা। আৰু লগত গ্ৰেড পে থাকিব, লগত মান্থলি পে থাকিব 14,000ৰ পৰা 49,000লৈকে, লগত গ্ৰেড পে থাকিব 6,200লৈকে। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে মেট্ৰিক পাছ আৰু নহয়বা যিকোনো লেবৰেটৰী টেকনিচিয়ানত কি থাকিব লাগিব, ডিপ্ল'মা থাকিব লাগিব গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনৰ পৰা। তাৰপিছত 2 নম্বৰ কেটেগৰীটো হৈছে টেকনিচিয়ান অফ এনেষ্থেছিঅ'লজি, য'ত টোটেল পোষ্ট আছে 8টা, কেটেগৰী ৰিজাৰ্ভেশ্যন আছে জেনেৰেলৰ কাৰণে 4টা, OBC MOBC কাৰণে 2টা, SC কাৰণে 1টা আৰু STP কাৰণে 1টা, য'ত পে স্কেলকে 14,000ৰ পৰা 49,000লৈকে, গ্ৰেড পে থাকিব 6,200লৈকে। তো এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে HSSLC উইথ ডিপ্ল'মা ইন এনেষ্থেছিয়া টেকনিচিয়ান কোৰ্চ, টেকনিচিয়ান কোৰ্চত থাকিব লাগিব ডিপ্ল'মা, লগতে থাকিব লাগিব আপোনাৰ মেট্ৰিক পাছ। তাৰপিছত 3 নম্বৰ কেটেগৰীটো দিয়া আছে টেকনিচিয়ান অডিঅ'মেট্ৰি, য'ত টোটেল পোষ্ট আছে 1টা, কেটেগৰী ৰিজাৰ্ভেশ্যন অকল আছে জেনেৰেলৰ বাবে। তো ইয়াত গ্ৰেড পে স্কেলটো একেই হৈ আছে 14,000ৰ পৰা 49,000লৈকে, লগত থাকিব গ্ৰেড পে 6,200। এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে বেচেলাৰ ডিগ্ৰী লাগিব ইন অডিঅ'মেট্ৰি, আৰু লগত থাকিব লাগিব চিটছ পেথলজি আৰু নাইবা N.P.P.C.D.ৰ গাইডলাইনছৰ ওপৰত কি থাকিব লাগিব, আপোনাৰ কিছুমান কোৱালিফিকেশ্যন লাগিব। তো মেইনলি লাগিব বেচেলাৰ ডিগ্ৰী থাকিব লাগিব অডিঅ'মেট্ৰিত। তাৰপিছত দিয়া আছে 4 নম্বৰ কেটেগৰী, য'ত আছে টেকনিচিয়ান ৰেডিঅ'গ্ৰাফি, ইয়াত টোটেল পোষ্ট আছে 8টা, কেটেগৰী ৰিজাৰ্ভেশ্যনৰ ওপৰত যদি কথা পাতোঁ জেনেৰেলৰ বাবে 4টা, MOBC OBCৰ কাৰণে 2টা, SC কাৰণে 1টা, STP কাৰণে 1টা। ইয়াত গ্ৰেড পে একে দিয়া আছে 14,000ৰ পৰা 49,000লৈকে, লগত গ্ৰেড পে থাকিব 6,200। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত যদি কথা পাতোঁ, ইয়াত দিয়া আছে মেট্ৰিক পাছৰ ওপৰত আপোনালোকে কি লাগিব লাগিব, যে ৰেডিঅ'গ্ৰাফি টেকনিচিয়ানৰ চাৰ্টিফিকেট থাকিব লাগিব যিকোনো গভৰ্মেণ্ট ইনষ্টিটিউশ্যনৰ পৰা। তাৰপিছত দিয়া আছে 5 নম্বৰ কেটেগৰী, যিটো হৈছে টেকনিচিয়ান ৰেডিঅ'থেৰাপী, তো ইয়াত টোটেল পোষ্ট আছে 2টা, ইয়াৰ বাবে চিট ৰিজাৰ্ভেশ্যন জেনেৰেলৰ বাবে 1টা, OBC আৰু MOBC কাৰণে 1টা। তো গ্ৰেড পেটো একে দি, মান্থলি পেটো দি একে দি আছে 14,000ৰ পৰা 49,000লৈকে, গ্ৰেড পে থাকিব 6,200লৈকে। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত কথা যদি পাতোঁ, আমি HSSLC থাকিব লাগিব, লগতে লাগিব ডিপ্ল'মা থাকিব লাগিব ৰেডিঅ' থেৰাপী টেকনিচিয়ান কোৰ্চত যিকোনো গভৰ্মেণ্ট ইনষ্টিটিউশ্যনৰ পৰা নাইবা যিকোনো ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা। তাৰপিছত ছেকেণ্ডত 6 নম্বৰটোৰ কথা পাতিম। তো ইয়াত টোটেল পোষ্ট আছে 11টা, টোটেল পোষ্ট মেনশ্যন কৰা আছে 11টা পোষ্ট আছে। ইয়াত কেটেগৰী ৰিজাৰ্ভেশ্যন আছে জেনেৰেলৰ বাবে 4টা, MOBC OBCৰ বাবে 3টা, SC কাৰণে 1টা, STP কাৰণে 1টা, STHৰ কাৰণে 1টা আৰু EWSৰ কাৰণে কিমানটা আছে, 1টা আছে। ইয়াৰ বাবে যি মান্থলি পে আছে 14,000ৰ পৰা 49,000লৈকে, মাত্ৰ ইয়াত গ্ৰেড পেটো অলপ বঢ়োৱা আছে 6,800লৈকে। তাৰপিছত দিয়া আছে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ ITI পাছ চাৰ্টিফিকেট নাইবা আন ৰিজাৰ্ভ NCVTI চাৰ্টিফিকেট ইন টিভি মেকানিকত কি থাকিব লাগিব, NCVT চাৰ্টিফিকেট লাগিব নাইবা যিকোনো ITI পাছ চাৰ্টিফিকেট হ'লে হ'ব বুলি কোৱা আছে। তাৰপিছত 7 নম্বৰ কেটেগৰীটো হৈছে OT টেকনিচিয়ান, য'ত আছে টোটেল পোষ্ট 6টা, ইয়াৰ বাবে কেটেগৰী ৰিজাৰ্ভেশ্যন জেনেৰেলৰ বাবে 3টা, OBC MOBCৰ কাৰণে 2টা আৰু STP কাৰণে 1টা আছে, য'ত নেকি মান্থলি পে কৰা হ'ব 14,000ৰ পৰা 49,000লৈকে উইথ গ্ৰেড পে 6,200। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত কথা পাতিম আমি, ইয়াত দিয়া আছে HSSLC আৰু নাইবা HSSLC বা HSSLCলৈকে ইকুইভেলেণ্ট যিকোনো পাছ কৰিব লাগিব, লগত থাকিব লাগিব OT টেকনিচিয়ান কোৰ্চত থাকিব লাগিব ডিপ্ল'মা যিকোনো গভৰ্মেণ্ট বা ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা। তাৰপিছত দিয়া আছে 8 নম্বৰ কেটেগৰীটো হৈছে EGC টেকনিচিয়ান, য'ত টোটেল পোষ্ট আছে 1টা, ইয়াৰ বাবে অকল জেনেৰেলৰ বাবে এপ্লিকেবল হ'ব, টোটেল মান্থলি পে হ'ব 14,000ৰ পৰা 49,000লৈকে, লগত গ্ৰেড পে অলপ বঢ়োৱা আছে 6,600লৈকে। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত কথা পাতিম আমি, এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব ক'ত, ECG টেকনিচিয়ান কোৰ্চত বা ডিপ্ল'মা থাকিব লাগিব যিকোনো কাৰ্ডিয়েক কেয়াৰ টেকনলজি। তাৰপিছত ইয়াৰ ভিতৰত যিকোনো যদি এটা আছে তেতিয়াহ'লে আপোনালোকে EGC টেকনিচিয়ান এপ্লাই কৰিব লাগিব, মনত থাকিব আপুনি জেনেৰেল হ'ব লাগিব। তাৰপিছত 9 নম্বৰ পোষ্টটো দিয়া আছে ডেণ্টেল টেকনিচিয়ান, য'ত টোটেল পোষ্ট আছে 4টা, কেটেগৰী ৰিজাৰ্ভেশ্যন আছে জেনেৰেলৰ বাবে 3টা, OBCৰ কাৰণে
আৰু এম অ' চিৰ কাৰণে হ'ল এটা আৰু পে স্কেলটো হৈছে মান্থলি পে স্কেলটো হৈছে 14,000-49,000 লগত গ্ৰেড পে থাকিব লাগি গ্ৰেড পে আছে 6,200 টকাকৈ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত কথা পাতিম এইচ এছ এল চি থাকিব লাগিব নাইবা যিকোনো ইকুইভেলেণ্ট থাকিব লাগিব লগতে 2 বছৰ ডিপ্ল'মা থাকিব লাগিব ক'ত ডেণ্টেল টেকনিচিয়ান কোৰ্চত যিকোনো গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন বা যিকোনো ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা তাৰপিছত যদি আমি এই 10 নম্বৰ কেটেগৰীটোৰ কথা পাতিম প্ৰস্থেটিক অৰ অৰ্থটিক টেকনিচিয়ান য'ত টোটেল পোষ্ট আছে দুটা তাৰপিছত কেটেগৰী ৰিজাৰ্ভেশ্যন আছে জেনেৰেলৰ বাবে এটা অ' বি চি আৰু এম অ' চিৰ কাৰণে এটা য'ত থাকিব লাগিব মান্থলি য'ত মান্থলি পে স্কেল দিয়া আছে 14,000-49,000 লগত থাকিব লাগিব লগত দিয়া আছে গ্ৰেড পে 6,200 এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা যদি পাতোঁ বেচেলাৰ ডিগ্ৰী লাগিব নাইবা ডিপ্ল'মা থাকিব লাগিব ক'ত অৰ্থিয়টিক টেকনিচিয়ান কোৰ্চত ফ্ৰম যিকোনো ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা মানে প্ৰাইভেটলি হ'লেও হ'ব য'ত নেকি গভৰ্ণমেণ্টৰ আণ্ডাৰত থাকে তাৰপিছত স্পীচ থেৰাপিষ্ট থাকে আছে 11 নম্বৰ পোষ্টটো য'ত টোটেল পোষ্ট আছে দুটা কেটেগৰী ৰিজাৰ্ভেশ্যনৰ ওপৰত যদি কথা পাতোঁ জেনেৰেলৰ বাবে এটা অ' বি চি আৰু এম বি চিৰ কাৰণে এটা মান্থলি পে কৰা হ'ব 14,000-49,000 উইথ গ্ৰেড পে 8,000 টকাকৈ এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা যদি পাতোঁ এইচ এছ এল চি থাকিব লাগিব লগতে ডিগ্ৰী থাকিব লাগিব ইন স্পীচ থেৰাপি ফ্ৰম ষ্টেট অৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট যিকোনো ষ্টেট বা যিকোনো চেণ্ট্ৰেল ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা তাৰপিছত 12 নম্বৰ কেটেগৰীটো হৈছে ফিজিঅ'থেৰাপিষ্ট য'ত টোটেল পোষ্ট আছে দুটা তাৰপিছত কেটেগৰী ৰিজাৰ্ভেশ্যন জেনেৰেলৰ বাবে এটা এম বি চি আৰু এ বি চিৰ কাৰণে এটা আদি আছে য'ত মান্থলি পে কৰা হ'ব 14,000-49,000 লগতে গ্ৰেড পে আছে 7,400 টকা এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে যিকোনো ডিগ্ৰী ডিপ্ল'মা য'ত ক'ত থাকিব লাগিব ফিজিঅ'থেৰাপি ক'ৰ পৰা যিকোনো গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা তাৰপিছত 13 নম্বৰ কেটেগৰীটো হৈছে অকুপেশ্যনেল থেৰাপি য'ত টোটেল পোষ্ট আছে দুটা কেটেগৰী ৰিজাৰ্ভেশ্যন জেনেৰেলৰ বাবে এটা অ' বি চি আৰু এম বি চিৰ কাৰণে এটা মান্থলি পে কৰা হৈছে 14,000-49,000 লগত গ্ৰেড পে থাকিব লাগিব গ্ৰেড পে দিয়া আছে 7,400 টকা এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা পাতিলে আমি কি গম পাম যে ডিপ্ল'মা থাকিব লাগিব ডাইৰেক্টলি ফিজিঅ'থেৰাপিত তাৰপিছত 14 নম্বৰ কেটেগৰীটো হৈছে মাল্টি ৰেডাবিলিটেশ্যন ৱৰ্কাৰ য'ত টোটেল পোষ্ট আছে 4টা ইয়াত অফিচিয়েল নটিফিকেশ্যন হিচাপে দি আছে মই আপোনালোকক দেখাইছোঁ কিমানটা পোষ্ট আছে 14টোত অফিচিয়েলটো দেখা পায় তাৰপিছত কেটেগৰী ৰিজাৰ্ভেশ্যনটো ডাইৰেক্টলি দেখুৱা আছে মানে অফিচিয়েল নটিচ সেইটো মই দেখাম তাৰপিছত পে স্কেল দি আছে 14,000-49,000 লগত গ্ৰেড পে থাকিব 5,600 এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা পাতিলে হ'লে এইচ এছ এল চি লগতে থাকিব লাগিব বোৰ্ড যিকোনো বোৰ্ডৰ পৰা এইচ এছ এল চি পাছ কৰিব লাগিব লগতে মাল্টি ৰিবিলাইটেশ্যন ৱৰ্ক বা এম আৰ টেকনিচিয়ান কোৰ্চত কি থাকিব লাগিব ডিপ্ল'মা থাকিব লাগিব যিকোনো ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা 15 নম্বৰ কেটেগৰীটো হৈছে কেটেলগৰ য'ত টোটেল পোষ্ট আছে এটা ৰিজাৰ্ভেশ্যন কল কি আছে জেনেৰেলৰ বাবে আছে পে স্কেলটো মান্থলি পে স্কেলটো 14,000-49,000 লগত গ্ৰেড পে দি আছে 5,600 টকা তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত কথা পাতিলে কি হ'ব গ্ৰেজুৱেট থাকিব লাগিব উইথ গ্ৰেজুৱেটৰ লগতে গ্ৰেজুৱেট নাইবা যিকোনো ডিপ্ল'মা থাকিব লাগিব ইন লাইব্ৰেৰী চায়েন্স যিটো গভৰ্ণমেণ্ট ইনষ্টিটিউট উইথ ডি টি বি চাৰ্টিফিকেট থাকিব লাগিব তাৰপিছত 16 নম্বৰ টেকনিচিয়ান 16 নম্বৰটো হৈছে অপথামলজি য'ত টোটেল পোষ্ট আছে এটা ছিট ৰিজাৰ্ভেশ্যন অকল কি আছে জেনেৰেলৰ বাবে আছে ইয়াত পে স্কেল হৈছে 14,000-49,000 লগত গ্ৰেড পে দিয়া আছে 5,600 এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব লাগিব যিকোনো ডিপ্ল'মা ডিগ্ৰী ইন অপ্টমেট্ৰি তো এজ লিমিটৰ কথা পাতিম আমি এজৰ বিষয়ে কথা পাতিম এজৰ বিষয়ে দিয়া আছে 18 বছৰতকৈ কম হ'ব নালাগিব আৰু 44 বছৰ অৰ্থাৎ 40 বছৰতকৈ বেছি হ'ব নালাগিব যিটো বছৰ যিটো আপোনাৰ বয়স সেইটো জানুৱাৰী মাহৰ 1 অৰ্থাৎ 2019ৰ জানুৱাৰী মাহৰ 1ৰ ভিতৰত এইখিনি বয়স থাকিব লাগিব অৰ্থাৎ যদি আপোনাৰ বয়স কি হৈছে জানুৱাৰী 1 তাৰিখে যদি 44 বছৰতকৈ পাৰ হৈছে তেতিয়াহ'লে যি গভৰ্ণমেণ্ট ৰুলছ আছে এজ ৰিলেক্সেশ্যন নম্বৰ তাৰ ওপৰত ভিত্তি কৰি আপুনি এপ্লাই কৰিব পাৰিব ধৰক আপোনাৰ 45 বছৰ তেতিয়া এপ্লাই কৰিব লাগিব পাৰিব মাত্ৰ আপোনালোকে গভৰ্ণমেণ্টৰ যি ৰুলছ বনোৱা আছে এজ ৰিলেক্সেশ্যন নম্বৰ সেইটো চাব লাগিব তাৰপিছত লোকেল লেংগুৱেজ টেষ্ট আছে এটা য'ত আছাম হিলছ মেডিকেল কলেজ এণ্ড ৰিচাৰ্চ ইনষ্টিটিউশ্যন ডিম্পু ইজ ইষ্টাব্লিছ নট ইজ এৰিয়া অফ কাৰ্বি আলং এই ডিফু যিটো মেডিকেল কলেজ আছে সেইটো ক'ত ইষ্টাব্লিছ বুলি কৈছে কাৰ্বি আলংত য'ত আপোনালোকে কি কৰিব লাগিব যদি আপোনালোকে কোনোবাই কাৰ্বি ভাষা জানে তেতিয়া তেওঁলোকে সেই কাৰ্বি ভাষাতে পৰীক্ষা দিব পাৰিব বুলি কোৱা আছে তো আপোনালোকে আমি ছেকেণ্ড পইণ্টটো হ'ল কেনেকৈ এপ্লাই কৰিব যিবিলাক নেকি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে বা যিবিলাকৰ নেকি এই ইলিজিবিলিটি ক্ৰাইটেৰিয়া আছে তেওঁলোকে ডাইৰেক্টলি এই 6 জুলাইত ডাইৰেক্টলি অফিচিয়েল ৱেবছাইট অৰ্থাৎ যিটো এপ্লাই লিংক আছে www.dmp.assam.gov.in বুলি দিয়া আছে সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু মনত ৰাখিব অকল 6 জুলাইৰ পৰাহে আৰু এই 6 জুলাইৰ পৰা ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুসকলৰ লগতে যিহেতু এইটো অসমৰ চাকৰি তো মই ভাবোঁ সকলোৱে যিবিলাকৰ নেকি ইলিজিবিলিটি ক্ৰাইটেৰিয়া আছে মেক্সিমাম ল'ৰা ছোৱালী ITI পাছ আছে বা ডিপ্ল'মা আছে মেক্সিমামৰে আৰু মেট্ৰিক পাছটো চবেই কৰিছে তো তেওঁলোকে এপ্লাই কৰক ভিডিঅ'টো কেনেকৈ ভাল লাগিল বা কেনেকুৱা লাগিল তলত কমেণ্ট কৰক তেতিয়া মোৰ ইনস্পিৰেশ্যন পাম অলপ তো আকৌ নেক্সট ভিডিঅ' লগ পাম গভৰ্ণমেণ্ট চাকৰিৰ ওপৰত অসম চাকৰিৰ ওপৰত তো গুড বাই থেংক ইউ